নমস্কার, গুড মর্নিং। আমি হৰু এটা ৰিলস আকৌ গুৱাহাটীৰ পৰা, আৰু বিশেষকৈ এইযোৰ কাপোৰ খুব ধুনীয়া কটন ননি হোৱাইটত, আৰু এইযোৰ আপোনালোকে ল'ব পাৰিব 2200 টকা ৰেডি টু ৱেৰ নথকাকৈ। হোৱাইট কাপোৰবোৰ অলপ দাম আৰু শিপিনীও অলপ বেছিকৈ লয়, যিহেতু মেইনটেনেঞ্চটো বেছি থাকে হোৱাইট বগা কাপোৰৰ বোৱা। ইয়াৰ দাম হ'ব 2200 টকা ৰেডি টু ৱেৰ নকৰাকৈ। আৰু এইযোৰ হৈছে খুব ধুনীয়া কটন ননিৰে সৰু সৰু টিকলা টিকলা বুটা থকা, আৰু এইযোৰ ধুনীয়া কাপোৰ ল'ব পাৰিব 2150 টকা। আৰু আজিৰ পৰা আমাৰ অনলাইন চেল আৰম্ভ হৈ গৈছে, অনলাইন অফলাইন দুটাই। আৰু পাপৰি হয়তো ধেমাজিত ক'বই নেকি বুলি ভাবিছোঁ, আজিৰ পৰা কোৱা কথা আছে, পাপৰি লাইফত কৰিলে ক'ব চাগে। এইযোৰ হৈছে 2150 ৰুপিজ, খুবেই ধুনীয়া এইযোৰা কটনৰি। আৰু বিশেষকৈ এতিয়া কটনৰে কেইটামান দেখুৱাই দিওঁ, যিটো আপোনালোকৰ কাৰণে ৰেঞ্জত আমাৰ কাৰণে ভাল আৰু মিডিয়াম এটা ৰেঞ্জত থাকে, আৰু গিফ্টৰ কাৰণেও আমাৰ অসুবিধা নহয়। এইযোৰ হৈছে পাজকৰ খুব ধুনীয়া যোৰা কটন ননি, এই পাজকৰ যোৰা ল'ব পাৰিব 2300 টকাত। ৰেডি টু ৱেৰ নাথাকিব, ইয়াৰ ওজনৰ প্ৰাইচ এনেই 2600 টকা হয়, কিন্তু 2400 টকাত ল'ব পাৰিব ৰেডি নকৰাকৈ 2400, কিন্তু অৰিজিনেল প্ৰাইচ, কিন্তু আমি অফাৰ দি 2400 টকাত দিয়া হৈছে আপোনালোকক। যদি ভাল পাইছে আপোনালোকে আমাক যোগাযোগ কৰিব পাৰে। আমাৰ যোগাযোগৰ নম্বৰ হৈছে 9100114647। এইযোৰ হৈছে এটা পাজকত খুব ধুনীয়া যোৰা, 2400 টকাত ল'ব পাৰিব ৰেডি টু ৱেৰ নকৰাকৈ 2400 টকাত।